নমস্কাৰ, মোৰ চেনেলত মই প্ৰীতি আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি এটা মই গ্লিটাৰ চিটাৰী ক্লিপ বনাই দেখুৱাম। মোৰ লগত মাল্টিপল কালাৰ আছে, আপোনালোকে যিকোনো কালাৰৰ এটা গ্লিটাৰ শ্বিট ল'লে হ'ল। লগতে মই জে বিৰ ক্লিপ লৈ লৈছোঁ। গ্লিটাৰ শ্বিটৰ পিছফালে মই এনেকৈ ড্ৰ কৰি লৈছোঁ। এফালে এটা হাৰ্ট শ্বেপৰ বনাম মই, যিহেতু সেইকাৰণে হাৰ্ট এটা বনাই লৈছোঁ। প্ৰথমতে ডাঙৰ হাৰ্টটো বনাই লৈছোঁ, তাৰপাছত তাৰে মাজতে সৰু হাৰ্টটো বনাই লৈছোঁ। এইখিনি এতিয়া মই কাটি ল'ম। মই হাৰ্ট শ্বেপৰ ডিজাইন দিছোঁ, আপোনালোকে যিকোনো ডিজাইনৰ ওলাই ল'ব পাৰে। আৰু এইটো মই মোৰ সুবিধা মতে দি কাটি উলিয়াই লৈছোঁ। মই যেনেকৈ কাটিছোঁ এইটো অলপমান সহজ পদ্ধতি হয়, আপোনালোকেও এনেকৈ কাটি উলিয়াব পাৰে। এইখিনি কাটি উলিয়াই হৈ গৈছে, মই এতিয়া ইয়াতে এটা ক্লিপ লৈ লৈছোঁ। আৰু ক্লিপটো ইয়াতে মই আঠা লগাই দিম। গ্লু গান লৈছোঁ মই, আপোনালোকে ফেভিকুইক ইউজ কৰিব পাৰে, ফেভিকুইকটো লগালে বেছিদিন টিকে। আৰু ক্লিপটো বনাই ৰেডি হৈ গ'ল। একেই ষ্টাইলৰে মই এটা বেলেগ ক্লিপ বনাইছোঁ। ভাল লাগিলে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।